नमस्कार सिटी 18 लो आपुनाक स्वागतम स्टुडियोत मा जयंत माधव गोस्वामी बानत आरु किमान हातुरिबो बानत कक बकाय भागरी पोरा दुदिन धरी आश्रय लैसे पथर दातित देहत नाय पथ अतिक्रम करार शक्ति किन्तु कुने बारे बारे चेष्टा करी उठिबो पोरा नाय राजपथत भागरुवा होय पडिसे हि पथर दातिते दुदिन धरी आश्रय लै आसे गोताबो पोरा नाय राजपथतु पार पार शक्ति बारे बारे चेष्टा करिसे किन्तु उठिबो पोरा नाय राजपथलै पार हबो पोरा नाय राष्ट्रिय घाइपथ कुकुरबारे कोनोमते उठिसिल राजपथलै तार पिसत जेन शक्तिये नुकुलाले पथर दातिते दुघंटा धरि पड़ि रल दुघंटा धरि बन्द हल राष्ट्रिय घाइपथेरे जान बाहनर चलाचल किन्तु गर्दुए पथटो पार हार शक्ति गोटाब नोवारिले आकौ नामि पड़िल पथर काखर खावैलै কাজিরঙার বান্দরডুবি বন শিবিরের ঘটনায় যথেষ্ট ভাগরুয়া এই প্রাপ্তবয়স্ক গড়টো যার পরিপ্রেক্ষিত কিছু কিন্তু এটা সুস্থ হয়ে উঠছে বন বিভাগের চিকিৎসকও ইয়াত আছে উপস্থিত যদিহে কিবা কিন্তু এটা ভাল খবর যে গড়টোর দেহত কোনো ধরনের আঘাতর চিহ্ন প্রত্যক্ষ করা হওয়া নাই এটা সপ্তাহের ভিতরতে দুবারকৈ বানে সংহার চলোৱা কাজিরঙা রাষ্ট্রীয় উদ্যানের বন্যপ্রাণীর দুর্দশা এয়া কাজিরঙার বানর বাবেই কার্বি পাহাড়ত আশ্রয় লৈছিল এই প্রাপ্ত বয়স্ক গর্ণুয়ে পানি কমাত পুনর ঘুরি আহিছিল কার্বি পাহাড়ের পৰা কিন্তু তেতিয়ালৈ সি দুর্বল ভাগরুয়া কুকুরবারে পুয়ারে পড়া রাষ্ট্রীয় ঘাইপথটোর দাঁতিতে আছে গর্ণটো রাষ্ট্রীয় ঘাইপথটো পার হলেই কাজিরঙা কিন্তু সিমানকন যাত্রারও শক্তি নাই যেন তার রাষ্ট্রীয় ঘাইপথের কাষতে বিপদজনকভাবে থাকা গর্ণটোর সুরক্ষার বাবে কুকুরবারের পুয়ারে পড়া পহরা দি আছে বনকর্মী আরক্ষীর দলে ওরে নিশা পহরা দিছে যোগান ধরিছে খাদ্যর কুকুরবারে এডালো ঘাঁহ নুচুলে ঘরটোয়ে কিন্তু শনিবারে পুয়ারে পড়া খাদ্য গ্রহণ করেছে সি কুকুরবারের দরে শনিবারেও কেবা ঘন্টার বাবে যান বাহনের যাতায়াত বন্ধ করে আরক্ষী বনরক্ষীয়ে সুবিধা দিছিল গড়টুক রাষ্ট্রীয় ঘাইপথ পার হওয়ার কিন্তু পর্যাপ্ত শক্তি সঞ্চয় করব পড়া নাই এতিয়াও পার হব পড়া নাই রাষ্ট্রীয় ঘাইপথ আজি প্রায় দুঘণ্টামান রাতেপা ট্রেফিক অলমোস্ট হল্ট হয়ে গেল ইয়াতে গড়টো মানে রাস্তাতে শুই গেছিলে তারপর এটা গড়টো মানে নিজে নামি পেলায় তলত আহিলে ওয়ালিং করেছে তো বিশেষকে অল্প দুর্বল হয়ে আছে আঘাত তেনেকে শারীরিক আঘাত হওয়া নাই নেক্সট প্লান যদি সি ইয়ারপা না যায় বা যাওয়ার হেরি না থাকে তেতিয়াহলে আমি ইয়ারপা স্থানান্তর করার কারণে বেলেগ ব্যবস্থা চিন্তা করে আছো কাঞ্চনজুরি বন শিবিরের সমীপতো রাষ্ট্রীয় ঘাইপথের কাষতে দেখা গল কার্বি পাহাড়ের ঘুরি অহা এটা গড় কাজিরঙার 85% অঞ্চল এতিয়াও পানির তলত বন্যপ্রাণীর বিচরণের বাবে নাই উপযুক্ত ঠাই যার বাবে বানর সময় উদ্যানখনের ওলাই অহা বন্যপ্রাণী সমূহে কার্বি পাহাড়ত আশ্রয় লৈ থাকার উপরও রাষ্ট্রীয় ঘাইপথের কাষত বা জনাঞ্চলত আশ্রয় লৈছে কোরবাত যদি সরীসৃপে গছর উপর আশ্রয় লৈছে আন করবাত বন্যজন্তু উদ্যানের ওলাই আহি আতঙ্কর সৃষ্টি করেছে জনাঞ্চলত তার মাজতে মৃত্যু হয়েছে কেবাটাও বন্যজন্তু এই ভয়াবহ বানত 96টা বন্যপ্রাণী ইতিমধ্যে মৃত্যু হয়েছে আর ইয়ারে 14টা বন্যপ্রাণী 37 নম্বর রাষ্ট্রীয় ঘাইপথের দুর্ঘটনা সংঘটিত হয়ে মৃত্যু হয়েছে আর অন্যান্য কারণত 16টা বন্যপ্রাণী মৃত্যু হয়েছে বলে আমি জানিব পারিছো আর চিকিৎসাধীন অবস্থাত প্রায় 15টা বন্যপ্রাণী ইতিমধ্যে মৃত্যু হয়েছে পানত টিক পিটিক হেরুয়াই দুই এটা গড়ে জনাঞ্চলত সৃষ্টি করেছে আতঙ্ক কাজিরঙার পৰা বিতুপন বৰাৰ সহযোগত কেমেৰা পার্সন হেমন্তৰ সৈতে নীলোৎপল বৰা নিউজ 18 অসম নর্থ ইষ্ট বিশ্ববাসীক জুৰুলা কৰি পেলালে মহামাৰী কৰোনা ভাইৰাছে মাৰাত্মক কৰোনাই বিশ্বজুৰি প্ৰাণ ললে প্ৰায় 6 লাখ লোকৰ ইপিনে বিগত 100 ঘণ্টাত অভিলেখ গঢ়ি বিশ্বজুৰি কৰোনাত আক্ৰান্ত হৈছে 10 লাখৰো অধিক লোক কোভিড-19 বিশ্বক পাই যোৱা বিশ্ব মহামারী কোভিড-19 যোৱা 7 মাহে বিশ্বজুৰি কোভিড-19ত আক্রান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 6 লাখৰ নিচেই কাষ চাপিছে
সাত মাহৰ পিছতো কোভিড সংক্ৰমণৰ হাৰ কিন্তু হ্ৰাস পোৱা নাই, বৰঞ্চ বৃদ্ধিহে পাইছে। বিগত এশ ঘণ্টাত অভিলেখ গঢ়ি বিশ্বজুৰি নতুনকৈ কোভিড আক্ৰান্ত হৈছে দহ লাখৰো অধিক লোক। বৰ্তমান বিশ্বজুৰি কোভিড সংক্ৰমিত হোৱা মুঠ লোকৰ সংখ্যা এক কোটি একচল্লিশ লাখৰো অধিক। কোভিড সংক্ৰমণৰ সংখ্যাৰে ভাৰত বৰ্তমান বিশ্বৰ তৃতীয় স্থানত, কিন্তু সংক্ৰমণ বৃদ্ধিৰ হাৰেৰে দ্বিতীয় স্থানত থকা ব্ৰাজিলক অতিক্ৰম কৰিছে ভাৰতে। এই ধাৰা অব্যাহত থাকিলে আমেৰিকাৰ পিছতে স্থান হ'ব ভাৰতৰ। আনহাতে ভাৰতত প্ৰতিদিনে বৃদ্ধি পাইছে কোভিড সংক্ৰমিত লোকৰ সংখ্যা। শুকুৰবাৰে চৌব্বিশ ঘণ্টাৰ ভিতৰত দেশত বৃদ্ধি পাইছে অভিলেখ সংখ্যক চৌত্ৰিশ হাজাৰ আঠশ চৌৰাশী কোভিড সংক্ৰমিত। চৌব্বিশ ঘণ্টাত ছশ একসত্তৰ গৰাকীৰ মৃত্যুৰে মুঠ নিহতৰ সংখ্যা হ'লগৈ ছাব্বিশ হাজাৰ দুশ একানব্বৈ। আনহাতে দেশৰ কোভিড সংক্ৰমণৰ নতুন অভিকেন্দ্ৰ হৈ পৰিছে বেংগালুৰু, হায়দৰাবাদ, পুনে, মুম্বাই, দিল্লী, চেন্নাইত কোভিড সংক্ৰমণৰ হাৰ ক্ৰমে হ্ৰাস পোৱাৰ বিপৰীতে দ্ৰুত কোভিড সংক্ৰমণ ঘটিছে বেংগালুৰু, হায়দৰাবাদ, পুনেত। বেংগালুৰুত যোৱা চাৰি সপ্তাহত গড়ে প্ৰতিদিনে কোভিড সংক্ৰমণ বৃদ্ধি পাইছে বাৰ দশমিক ন শতাংশ। কোভিড আক্ৰান্ত হৈ মৃত্যুৰ ক্ষেত্ৰত দেশৰ ভিতৰতে শীৰ্ষত আছে আহমেদাবাদ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ এইটিন, অসম নৰ্থ ইষ্ট। এগৰাকী প্ৰসূতিৰ মৃত্যুক লৈ গোলাঘাট শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত তীব্ৰ উত্তেজনা। কোভিড পজিটিভ হোৱাৰ সন্দেহত প্ৰসূতিগৰাকীক চিকিৎসা নকৰাৰ অভিযোগ পৰিয়ালৰ। মৃত প্ৰসূতিৰ ক্ষুব্ধ পৰিয়ালে ভাঙি লণ্ডভণ্ড কৰিলে চিকিৎসালয়ৰ আচবাব। সমগ্ৰ বিশ্বতে কৰোণা সংক্ৰমণৰ ফলত সৃষ্টি হৈছে বহুকেইটা বেদনাদায়ক শোকজনক ঘটনা। এইবাৰ গোলাঘাটত কৰোণাই এৰি নিদিলে এগৰাকী প্ৰসূতিক। চিকিৎসালয়লৈ আহি চিকিৎসক, নাৰ্ছ থাকিও চিকিৎসালয়। আপুনি চাই আছে চিটি এইটিন। ৰাজ্যত কৰোণা সংক্ৰমণৰ নতুন হটস্পট এতিয়া যোৰহাট। গুৱাহাটীৰ সমানে সমানে যোৰহাটত কৰোণা সংক্ৰমণৰ হাৰ। যোৰহাট মেডিকেল কলেজ হাস্পতাল পৰিদৰ্শন কৰি এই মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাই। যোৰহাট চিকিৎসা মহাবিদ্যালয় হস্পিটেলত স্বাস্থ্যমন্ত্ৰী বুজ ললে চিকিৎসালয়ৰ সকলো ব্যৱস্থাৱলী। চিকিৎসালয়খনত উপস্থিত হৈ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে ৰাজ্যত আগষ্ট মাহলৈকে কৰোণাত আক্ৰান্তৰ সংখ্যা পঁয়ষষ্ঠি হাজাৰলৈ বৃদ্ধি পাব। কালি কেন্দ্ৰীয় চৰকাৰে আমাক এখন পত্ৰ দিছে যে আগষ্ট মাহৰ ভিতৰত অসমত কোভিড ৰোগীৰ সংখ্যা পঁয়ষষ্ঠি হাজাৰলৈকে বৃদ্ধি হ'ব। আজিৰ দিনত আমাৰ একৈশ বাইশ হাজাৰ ৰোগী আছিলে, যদি পঁয়ষষ্ঠি হাজাৰ হয় তাৰমানে গোটেই যিখিনি তৎপৰতা সেইখিনি তিনিগুণ ওপৰত যাব লাগিব যদি তেওঁলোকৰ তথ্যটো শুদ্ধ হয়। আৰু যদি শুদ্ধ নহয় আমি দুগুণৰ কাৰণে সাজু আছিলোঁ, কিন্তু দিল্লীয়ে কৈছে যে তিনিগুণ হ'ব। গতিকে পৰিৱেশৰ লগত মোকাবিলা মাৰিবৰ কাৰণে যিখিনি ব্যৱস্থা কৰিব লাগে আমি কৰিম, আৰু সকলোৱে যিহেতু কাম কাজ খুব ভাল কৰি আছে গতিকে আমি সফল হ'ম বুলি মই ভাবোঁ। ইফালে যোৰহাট চিকিৎসা মহাবিদ্যালয় হস্পিটেলক বিশেষ কোভিড চিকিৎসালয়ৰূপে গঢ় দিয়াৰ ক্ষেত্ৰত সকলো ভূমিকাই গ্ৰহণ কৰা হৈছে বুলি উল্লেখ কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। কোভিড ৱাৰ্ডৰ ভিতৰত গৈ পজিটিভ যিসকল ৰোগীৰ ট্ৰিটমেণ্ট হৈ আছে তেওঁলোকৰ লগতো কথা বতৰা পাতিলোঁ। আই চি ইউৰ ভিতৰত যি চাৰিগৰাকী ব্যক্তি চিকিৎসাধীন হৈ আছে তেওঁলোকৰ লগতো মই কথা বতৰা পাতিলোঁ। এগৰাকী আইতাক বাদ দি বাকী সকলোখিনি সুস্থ হৈ আছে, আৰু যিখিনি আমি ক্ৰিটিকেলি ইল পেচেণ্টৰ কাৰণে ইনজেকশ্যন আদি আমি আনিছিলোঁ সেই গোটেইবোৰ ইয়াত ব্যৱহাৰ হৈ আছে। স্বাস্থ্যমন্ত্ৰীগৰাকীৰ মতে গুৱাহাটীত যেনেধৰণে কৰোণা সংক্ৰমণ বৃদ্ধি পাইছে ঠিক একেধৰণে যোৰহাটতো কৰোণাৰ সংক্ৰমণ বৃদ্ধি হৈছে। যোৰহাটৰ সংক্ৰমণৰ হাৰটো গুৱাহাটীৰ লগত সমান, মানে দহ লাখত গুৱাহাটীত আমি পাঁচশ পাই আছোঁ, আৰু ইয়াতে এক লাখ বা ডেৰ লাখ পপুলেশ্যনত দিনত আমি ষাঠি সত্তৰটা পাই আছোঁ। গতিকে কম বেছি পৰিমাণে যোৰহাট আৰু গুৱাহাটীৰ সংক্ৰমণটো একেধৰণে আগবাঢ়িছে। ইফালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হোম কোৱাৰেণ্টাইন সন্দৰ্ভতো
এক বিশেষ মন্তব্য প্রদান করে যোরহাটত। কারোবার ঘরত যদি বৃদ্ধ দেউতাক মাক না থাকে আর আসুতিয়া লেট্রিন বাথরুম থাকে আর অক্সিজেন কমিলে ঘরের গাড়িখন দি হসপিটালত আহি যাব পৰা সুবিধা থাকে তেওঁলোক হোম কোয়ারেন্টাইন হলেও আমার কোনো আপত্তি করবলগীয়া একো নাই। কিন্তু রাতে বিয়লি আমাক এম্বুলেন্সত ফোন করব, আমি তো এই পেশেন্ট লৈ ব্যস্ত থাকিম, এম্বুলেন্স পঠাব নোৱাৰিম, তেতিয়া আকৌ টিভি মিডিয়াত যাব, গতিকে সেইটো দায়িত্ব নিজে লব লাগিব। দেউতাক মাক লগত থাকিলে আমি এলাউ করা নাই হোম কোয়ারেন্টাইন, কারণ বৃদ্ধ ব্যক্তিসকলৰ গালৈকে যদি এটো সংক্রমিত হয় বচাব খুব কষ্ট। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপোর্ট, নিউজ 18, অসম নর্থ ইষ্ট। করোনা রোগীর আশু আরোগ্য কামনার্থে মহাবিষ্ণু যজ্ঞ। সম্পূর্ণ নীতি নিয়মের মাজেৰে আয়োজন করা মহাবিষ্ণু যজ্ঞর বেদীত ঘৃতাহুতি আর বৈদিক মন্ত্রোচ্চারণ, কিন্তু কোনে কত অনুষ্ঠিত করলে এই যজ্ঞ? করোনা আক্রান্ত সকল সুস্থ হোক, করোনা আক্রান্তর সুস্থ কামনার যজ্ঞর বেদীত ঘৃতাহুতি বৈদিক মন্ত্রোচ্চারণ। করোনা আক্রান্তর মঙ্গল কামনার মঙ্গলদৈ শ্রী শ্রী নবগ্রহ মন্দির আয়োজন করা হয় মহাবিষ্ণু যজ্ঞ। সম্পূর্ণ নীতি নিয়মের আয়োজন করা মহাবিষ্ণু যজ্ঞর উপলক্ষ্য বিশ্বের সকল জাতি ধর্ম বর্ণ ভাষা নির্বিশেষে সকলে করোনা মহামারীর পর পরিত্রাণ লাভ করক। মঙ্গলদৈ শহরত বৃদ্ধি পাইছে করোনার সংক্রমণ, মঙ্গলদৈ শহরকে ধরে সমগ্র বিশ্বর পর করোনা ভাইরাসের প্রাদুর্ভাব নাইকিয়া হওয়া আর মানব কল্যাণের চপাইত নবগ্রহ মন্দিরত মহাবিষ্ণু যজ্ঞানুষ্ঠান সম্পন্ন করে অঞ্চলটির কেইবাটাও অনুষ্ঠান প্রতিষ্ঠানে। এতিয়া আমি এই সকলরে মঙ্গলের কারণে আর গোটেই বিশ্ববাসীর মঙ্গলের কারণে এই করোনা মহামারীর পর যাতে সকলে পরিত্রাণ পাব পারে, বিশ্ব যাতে শান্তিত থাকিব পারে, মানুষের মানসিক অশান্তিবর যাতে দূর হয় তার কারণে আজি মহাবিষ্ণু যজ্ঞ আমি ইয়াতে করছো আমার নবগ্রহ মন্দিরত। আমার খুব কম সংখ্যক ভক্তরে সকল নিয়ম নীতি পালন করি, সকলের মনের পর যাতে অশান্তি আঁতরি যায় তারই কামনার এই যজ্ঞর আয়োজন করে। অতি কম সংখ্যক লোকের উপস্থিতিরে মহাবিষ্ণু যজ্ঞ পাতি প্রার্থনা জানালে শীঘ্রই বিশ্ব মহামারীর পর পরিত্রাণ লাভ করক বিষয়। মঙ্গলদৈর পর নবজ্যোতি মহন্তর রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। পরবর্তী অংশ যাওয়ার পূর্বে সিটি 18ত লো আন এটি চমু বাণিজ্যিক বিরতি। আপনি চাই আছে সিটি 18। এটা ছবছরীয় কণমানির সাহসিকতায় বিশেষ চর্চা লাভ করেছে সোশিয়াল মিডিয়াত। এটা জার্মান শেফার্ডর মুখর পর সাহসে যুঁজি ভগ্নিক উদ্ধার করে ব্রিজার নামের এটি কণমানিয়ে। আমেরিকা যুক্তরাষ্ট্রের এটি ছবছরীয় শিশুর সাহসিকতায় ভূয়সী প্রশংসা লাভ করেছে সর্বত্রতে। সোশ্যাল মিডিয়াত ভাইরাল হয়ে পড়ছে এই খবর। এটি কণমানি শিশু, ছবছরীয় শিশুটির নাম হয়েছে ব্রিজার। ব্রিজারে নিজের ভনীয়েক, চারি বছরের ভনীয়েকক এটা জার্মান শেফার্ড কুকুরের মুখর পর রক্ষা করে। আর ঘটনা অনুসরি জানিপরা মতে খেলি থাকুতে কণমানি চারি বছরের ভনীয়েক জার্মান শেফার্ড কুকুরটির মুখত পড়ে, কুকুরটি আক্রমণ করে। সেই সময়সাতে ককায়েক অর্থাৎ ছবছরীয় ব্রিজারে কণমানি ভনীয়েকক রক্ষা করে। দুঘণ্টা জোড়া অস্ত্রোপচারের অন্তত 90টাক সিলাই পড়ে ব্রিজারের মুখত, অর্থাৎ জার্মান শেফার কুকুরটিয়ে ব্রিজারক আক্রমণ করে। আর আক্রমণ করার পাছত দুঘণ্টা জোড়া এটা অস্ত্রোপচার হয় আর 90টাক সিলাই পড়েছে ব্রিজারের মুখত। ব্রিজারক দেউতাকে সুধিছিল যে তুমি কি কারণত এই ঘটনা সংঘটিত করিলা, তুমি কিয় কুকুরের মুখত পড়িলা, তোমার ভয় নালাগিলে? ব্রিজারে জানাইছিল, মই মাথো ভাবিছিল যদি কোনোবা মরিবলগীয়া আছে তেতিয়াহলে সেয়া ময়ে যাতে হোক। আর এই সমগ্র ঘটনা ইতিমধ্যে সোশ্যাল মিডিয়াত ভাইরাল হয়ে পড়েছে। আর সম্পর্কীয় এজন লোকে সোশ্যাল মিডিয়াত এই ভিডিওটি দিয়ার পাছতে সকলে ব্রিজারের সাহসিকতাক প্রশংসা করেছে। This is
a message for Bridger. Hey, Bridger. Captain America here. How you doing, buddy? So I read your story. I saw what you did. Now, I'm sure you've heard a lot of this over the last couple days, but let me be the next one to tell you, pal, you're a hero. অনারসৰ খেতিৰে চিনাকি এখন গাঁও। গাঁওখনৰ প্ৰতিঘৰৰ বাৰীতে শাৰী শাৰী আনারসৰ গছ আৰু আনারসৰ খেতিৰে বছৰি লাখ টকা উপাৰ্জন কৰে গাঁওখনৰ প্ৰতিঘৰে। কোট আছে এই বিশেষ গাঁওখন, চাওঁ আহক আমাৰ এই বিশেষ ৰিপৰ্ট। আনারসৰ বাৰী, হহ আনারসৰ গছ, কোনোবাটো পকিছে, কোনোবাটো কেঁচাই আছে, কোনোবাটো আকৌ গলিয়াইছে। মাত্ৰ পকা আনারসৰ গোন্ধে আমোল মোলাইছে গোটেইখন। এইগৰাকী মহিলাই সুৰালৈ কাটি ফুৰিছে পুৰঠ আনাৰস। এয়া মাত্ৰ আনাৰসৰ এখন বাৰী, পিছে এখনেই নহয়, গাঁওখনৰ প্ৰতিঘৰতে আছে আনাৰসৰ বাৰী। আনাৰসৰ বাবে বিখ্যাত গাঁওখন লখিমপুৰ জিলাৰ বগী নদীৰ তাৰিয়নী গাঁও। গাঁওখনত থকা শতাধিক পৰিয়ালে কৰে আনাৰসৰ খেতি। পৰম্পৰাগতভাৱে এই তাৰিয়নী গাঁৱত কৰা হয় বিঘাই বিঘাই আনাৰসৰ খেতি। আনাৰস খেতি কৰিয়েই বছৰি লক্ষাধিক টকা উপাৰ্জন কৰে প্ৰতিঘৰে। লকডাউনৰ পৰা বহুত মানুহৰ মানে এনআৰচি লোকচান হৈছে, কেৰ কটোৱা গেলি গৈছে, প্ৰায় মাজে মাজে হাতীও আহে। আনকালে এনেকুৱা দিনত আমাৰ 70-80 টকা এনেকুৱা বিক্ৰী হৈ থাকে, সেইবাৰ কিন্তু বহুত কম, কাৰণ বেপাৰী নাই, লকডাউনৰ কাৰণে বেপাৰী আহিব পৰা নাই, সেইকাৰণে আমাৰ বহুত লোকচান হৈছে। সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে কৰা তাৰিয়নীৰ সুমিষ্ট আনাৰস এবাৰ খালে তাৰ সোৱাদ পাহৰিব নোৱাৰে কোনেও। তাৰিয়নীৰ পৰাই লখিমপুৰ জিলাৰ নাৰায়ণপুৰ, হাৰমতি, লালুক, বঙালমৰা, বিহপুৰীয়া, ঢকুৱাখানাৰ লগতে ধেমাজি জিলাতো বিক্ৰী হয় আনাৰস। এইবাৰ লকডাউনৰ প্ৰভাৱ পৰিছে তাৰিয়নীত, বিক্ৰী হৈছে যদিও অন্য বছৰৰ দৰে নহয়। সাপ্তাহিক বজাৰ বন্ধ থকাৰ বাবে ব্যৱসায় যোৱা নাই তাৰিয়নীলৈ, ফলত বহু আনাৰস গছতে গেলিছে। বিক্ৰীটো ইমান হোৱা নাই আৰু যোৱা বছৰৰ নিচিনা, এইবাৰ বছৰটো গোটেইটো লকডাউন, বজাৰবোৰ বন্ধ, বজাৰবোৰ চব বন্ধ। ব্যৱসায় আহিছে, অহাটো বহুত কম যোৱা বছৰৰ পৰাও। ইমান হ'ব আৰু, এইটোকে ঘৰ চলিম আৰু, ঘৰ চলাব পাৰে। আনাৰসে এইবাৰ ব্যৱসায় বেয়া কৰিলেও হতাশ হোৱা নাই গাঁওবাসী, তেওঁলোকে কৰি যাব আনাৰসৰ খেতি। আনাৰসৰ বাবে বিখ্যাত তাৰিয়নীৰ নাম ৰাখিব। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন, News18 অসম নৰ্থ ইষ্ট। ৰাজ্যত দৈনিক ঊৰ্ধগামী হৈছে কৰোণা আক্ৰান্তৰ সংখ্যা। কি স্বাস্থ্য কেন্দ্ৰ, কি চিকিৎসাকৰ্মী, সকলোতে সকলোৰে মাথো কৰোণাৰ বিৰুদ্ধে যুঁজ। আৰু তেনে সময়তে মহা আতংকত দিন কটাইছে টিয়কৰ এটা অঞ্চলৰ ৰাইজে, কাৰণ অঞ্চলটোৰ একমাত্ৰ স্বাস্থ্য কেন্দ্ৰটোত আজি তলা। ৰাজ্যত দৈনিক ঊৰ্ধগামী হৈছে কৰোণা আক্ৰান্তৰ সংখ্যা। কি স্বাস্থ্য কেন্দ্ৰ, কি চিকিৎসাকৰ্মী, সকলোতে সকলোৰে মাথো কৰোণাৰ বিৰুদ্ধে যুঁজ। তেনে সময়তে মহা আতংকত দিন কটাইছে টিয়কৰ এটা অঞ্চলৰ ৰাইজে, কাৰণ অঞ্চলটোৰ একমাত্ৰ স্বাস্থ্য কেন্দ্ৰটোত আজি তলা। প্ৰকৃতিৰ কুপদৃষ্টিত সকলো অহাৰ, প্ৰকৃতিয়ে ৰুদ্ৰ ৰূপ ধাৰণ কৰিলে যেন কোনোৱেই সাৰি যাব নোৱাৰে। যিটো সময়ত কভিড-19ৰ ভয়াৱহতাই এক বিভীষিকাৰ সৃষ্টি কৰিছে, যাক লৈ চিকিৎসালয়সমূহত অশেষ ভিৰ দেখিবলৈ পোৱা গৈছে, অশেষ ব্যস্ততা দেখিবলৈ পোৱা গৈছে, সেই সময়তে জাজিমুখ অঞ্চলৰ বৰমথাউৰি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটো নিষেধ কৰি থৈ গ'ল বৰলুইতৰ পাহনি পানীয়ে। এইটো স্বাস্থ্য কেন্দ্ৰত এতিয়া মাত্ৰ পলসৰ বাহিৰে আন একোৱেই নাই। সংসাৰী বানত বিধ্বস্ত টিয়কৰ বৰমথাউৰি উপস্বাস্থ্য কেন্দ্ৰ। স্বাস্থ্য উপকেন্দ্ৰটোত এতিয়া চিকিৎসক নাৰ্ছ কোনো নাই, নাই ৰোগী, আছে কেৱল বানে পেলাই যোৱা পলস। টিয়কৰ বৰমাথৰি অঞ্চলৰ প্ৰায় 7-8খন গাঁৱৰ একমাত্ৰ প্ৰাথমিক চিকিৎসাৰ ভৰসা স্বাস্থ্য কেন্দ্ৰটোৰ এনে অৱস্থাত শংকিত হৈ পৰিছে লোকসকল। বানে বিধ্বস্ত কৰি থৈ যোৱা অঞ্চলটোৰ ৰাইজৰ বাবে এই স্বাস্থ্য কেন্দ্ৰটো আছিল সাহসস্বৰূপ। সম্প্ৰতি বানৰ কবলত উপস্বাস্থ্য কেন্দ্ৰটো অনুপযোগী হৈ পৰিল চিকিৎসাৰ বাবে। আমি অনুৰোধ জনাইছো যে অনতিপলমে আমাক সুস্বাস্থ্যকৰ কৰি তুলিবৰ কাৰণে আমাৰ উপস্বাস্থ্য কেন্দ্ৰটো যাতায়তী যাৱতীয় ব্যৱস্থা আমাক যোগান দিব লাগে। বেমাৰ আজাৰ মানে কৰা হ'ল, মানে ইয়াত একো এতিয়া বাৰিষাৰ পৰা একো নাই, নিয়া মানে এতিয়া নাৱেদি নিব লাগিব পানী,
কেতিয়াবা নাও নাথাকিলে তেনেকে বিছনাতে পৰি থাকিবলগীয়া অৱস্থা হৈছে। আমাৰ স্বাস্থ্য কেন্দ্ৰ হৈছে ফলকে ফুটিলে বাৰিকা আহি ফলক ফুটিলে আৰু স্বাস্থ্য কেন্দ্ৰতে প্ৰাচিতামূলো নাই একো নাই মানে অৱস্থা একেবাৰে বেয়া হৈছে ৰাস্তাও একেবাৰে বেয়া কেনেকে সেনেকেতো মৰিব লাগিব আৰু কেনেকে নিব সুবিধা নাই নহয় এতিয়া এতিয়া চৰকাৰৰ পৰাৰ পৰা কিবা এটা সুবিধা দিব লাগিব। কোভিড-19ৰ বিভীষিকাই এতিয়া স্পৰ্শ কৰিছে গ্ৰামাঞ্চলকো। এই মহামাৰী ৰুধিবৰ বাবে বিৰামহীন যুঁজ অব্যাহত ৰাখিছে চিকিৎসক স্বাস্থ্যকৰ্মীসকলে। তেনে সময়তে বৰলুইটৰ প্ৰলয়ন কৰি বানত বিধ্বস্ত হৈ পৰিল টিয়কৰ এইটো বৰমথাৰী উপস্বাস্থ্য কেন্দ্ৰটো। কেৱল উপস্বাস্থ্য কেন্দ্ৰটোৱেই নহয়, বানে বিধ্বস্ত কৰা বাট পথৰ বাবে চিকিৎসা কৰ্মীও এতিয়া যোৱাটো সম্ভৱ নহয় স্বাস্থ্য কেন্দ্ৰটোলৈ, যাৰ ফলত আতংকৰ দিন কটাবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে। বহুত দুৰ্ভাগ্যজনক কথা, যিটো সংকটৰ সময় চলি আছে অসমত, গতিকে আমি অত্যন্তভাৱে ইয়াত ভয় লগা হৈছে যে আমি একচুৱেলি আমাৰ স্বাস্থ্যৰ ক্ষেত্ৰত আমি কিবা এটা প্ৰাথমিক পৰ্যায়ত চিকিৎসা কৰিবলৈ হ'লেও আমাৰ বৰমথা উপস্বাস্থ্য কেন্দ্ৰত তেনেকুৱা ধৰণৰ ঔষধ যোগান ধৰিব পৰা ব্যৱস্থা হোৱা নাই। টিয়কৰ পৰা কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সৈতে দিগন্ত হাজৰিকা, নিউজ 18, অসম নৰ্থ ইষ্ট। সেই সংখ্যালৈ যোৱাৰ পূৰ্বে চিটি 18ত সময় হ'ল আন এটি চমু বাণিজ্যিক বিৰতিৰ। মাইথন DMT 600 নিৰ্মাণৰ মানদণ্ড, বিশেষ জড়িবুটিৰে তৈয়াৰী পেট চফা আয়ুর্বেদিক চূৰণ। আজি channels, 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers, India's largest news network, News 18. এগৰাকী প্ৰসূতিৰ মৃত্যুক লৈ গোলাঘাট শ্বহীদ কুশল কোঁৱৰ চিকিৎসালয়ত তীব্ৰ উত্তেজনা। কোভিড পজিটিভ হোৱাৰ সন্দেহত প্ৰসূতিগৰাকীক চিকিৎসা নকৰাৰ অভিযোগ পৰিয়ালৰ। মৃত প্ৰসূতিৰ ক্ষুব্ধ পৰিয়ালে ভাঙি লণ্ডভণ্ড কৰিলে চিকিৎসালয়ৰ আচবাব। এই ৰিপৰ্ট আগবঢ়াই চিটি 18ৰ পৰা বিদায় লৈছো, নমস্কাৰ। সমগ্ৰ বিশ্বতে কৰোণা সংক্ৰমণৰ ফলত সৃষ্টি হৈছে বহুকেইটা বেদনাদায়ক শোকজনক ঘটনা। এইবাৰ গোলাঘাটত কৰোণাই এৰি নিদিলে এগৰাকী প্ৰসূতিক। চিকিৎসালয়লৈ আহি চিকিৎসক নাৰ্ছ থাকিও চিকিৎসা লাভ নকৰিলে এগৰাকী প্ৰসূতিয়ে, কাৰণ কৰোণা সংক্ৰমণ। এই অভিযোগ পৰিয়ালৰ। গোলাঘাট নগৰৰ সমীপৰ বেঙেনাখোৱাৰ শেৱালী দত্ত নামৰ এগৰাকী প্ৰসূতিৰ অত্যধিক বিষ আৰু শ্বাস প্ৰশ্বাসত অসুবিধা হোৱাত নিশা প্ৰায় 8 বজাত শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়লৈ পৰিয়ালৰ লোকে লৈ আনে। কৰোণা ৰোগীৰ কিছু লক্ষণৰ সন্দেহত চিকিৎসকে কোভিড পজিটিভ পৰীক্ষাৰ ব্যৱস্থা কৰে, কিন্তু এই সময়ছোৱাত কোনো ধৰণৰ চিকিৎসা লাভ নকৰি মাজনিশা মৃত্যু হয় দুৰ্ভগীয়া প্ৰসূতিগৰাকীৰ। পৰিয়ালৰ অভিযোগ, বহু সময় ধৰি প্ৰসূতিগৰাকীয়ে চিকিৎসা লাভ কৰা নাছিল, পিছত এগৰাকী নাৰ্ছে এটা বেজি দিয়াৰ পিছতেই মৃত্যু হয় প্ৰসূতি শেৱালী দত্তৰ। স্বামী ভাইমান দত্তই চিকিৎসক নাৰ্ছক চিকিৎসাৰ বাবে বহুবাৰ অনুৰোধ কৰিও বিফল হোৱা বুলি পৰিয়ালৰ লোকে অভিযোগ উত্থাপন কৰে। পত্নীৰ মৃত্যুৰ পিছতেই স্বামী ভাইমান দত্তই চিকিৎসালয়ৰ আচবাব, দুৱাৰৰ গ্লাছ ভাঙি লণ্ডভণ্ড কৰে। মানুহজনী বোলে আপোনাৰ
টেষ্ট পৰীক্ষা কৰোঁ, টেষ্ট পৰীক্ষা কৰাৰ পিছতহে বোলে আপোনাক বোলে হেৰি দিম বোলে, এই ফটো দিম বোলে, আপুনি ইমান বেছি লৈ বোলে একো একো নাই পোৱা আপোনাৰ, খালি মাত্ৰ এটা বেজিলে, এটা বেজিলে মানুহজনী অচেতন হৈ গ'ল। অৱশেষত আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। আনহাতে চিকিৎসালয়খনত কৰ্মৰত নাৰ্ছ চিকিৎসকে পৰিয়ালৰ এনে অভিযোগ নচ্ছাত কৰি কয়, কভিড পৰীক্ষাৰ সমান্তৰালভাৱে প্ৰসূতিগৰাকীক চিকিৎসা প্ৰদান কৰি থকা হৈছিল। বমি জ্বৰ আৰু যিখিনি মানে ডেলিভাৰী পেইন অহা তেনেকুৱা মানে কণ্টেকশ্যন বিষ অহা দেখিছোঁ, যিখিনি চাব লাগে মই সেইখিনি চাইছোঁ আৰু ইমাৰজেঞ্চি বা যিখিনি ট্ৰিটমেণ্ট দিব দিছে সেইখিনি দিছোঁ। কিবা কোভিড 19 কাৰণে চিকিৎসাটো সময়মতে নাপালে বুলি কৈছে? কোভিড 19 মানে আপোনাৰ কোভিড 19টো এতিয়া কোভিড 19 পোৱা নাই নহয়, কোভিড 19 বোলে হৈ আহিছে বোলে তাত আমাক পোৱা নাই, টেষ্ট কৰিছিলে নি, তাৰপাছত আমি ইমাৰ্জেঞ্চি দেখাইছোঁ, ছাৰে আহিছে, তাৰে এডভাইচ কৰিছে, এডভাইচ কৰাৰ পিছত মানে আৰু যিখিনি ট্ৰিটমেণ্ট দিব লাগে সেইখিনি দিয়াৰ পিছত আৰু মানুহগৰাকী অকণমান দিন পিছত এক্সপায়াৰ হৈছে। নিশা চিকিৎসালয়খনত সংঘটিত হোৱা এই হৃদয় বিদাৰক ঘটনাৰ তদন্তৰ পাছতহে ওলাব প্ৰকৃত দোষী কোন। গোলাঘাটৰ পৰা ইউনুছ আলী, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।